পূজা এখন আমার নিজৰে জায়গা আৰু মোৰ নিজৰ জায়গাত আহি যেতে ইমান মৰম দিয়ে সবে বহুত বেছি ভাল লাগে পাঁচ সেকেন্ডত আপুনি ইয়াতে বহি ডবগৰ পাতৰটো আজি সৌদি ডুবাইত বহি কিনে মানুহ চাব পাৰি আছে বিশেষকৈ আজি ভাল লাগিল এই কিবা অনুষ্ঠানত যে সমন্বয় এটা হয় সেইটো কাৰণে ভাল লাগে तो आज डबगार जनप्रिय वेब पोर्टल जमुना एनी और गंगा लाइवर अफिश आनुष्ठानिक मुकुली करा अनुषान समष्टिर पूजा हक डबगार हक विभिन्न प्रांतर विभिन्न क्षेत्र विशिष्ट व्यक्ति सकल आही उपस्थित हुई आम सही सकर किस प्रतिक्रिया आपको जाना विचार विशेष आनंदित जो जमुना एनी और गंगा लाइव जो इनग्रेशन प्रोग्राम तो विशेष यही भाँ जन लाइव एट बस्तु राइज काम करे और आम सकिए सीतक सपोर्ट कर लगे और सार जनेक कैसे इतना मंच कमेन्ट कर लगे कमेन्टर बहुत बस शिक्षा जाए सकुक मैं यू कमेन्ट कर सकिए मैं सपोर्ट कर जाओ राइज सपोर्ट लगे ओके धन्यवाद खूब भल लगे कारण आज गंगा और जमुना जी आम गान शुनी गंगा जमुना बोली अमिताभ बच्चन मुवि आसमो जन लगे आज और विशेषक आज सब আজি আজিকালি সোশ্যাল মিডিয়া বহুত স্ট্রং হৈ গৈছে সোশ্যাল মিডিয়াৰ পাৱাৰ বহুত স্ট্রং আৰু বিশেষকৈ আজি আমাৰ হুজাই ডিষ্ট্ৰিক্টত নতুনকৈ তেওঁলোকে যি ষ্টুডিঅ' কৰিছে এটো শুনি কিনে অত্যন্ত ভাল লাগিছে আৰু আশা ৰাখিছোঁ এইটোৱে আগন্তুক দিনত আমাৰ এই অঞ্চলৰ যিখিনি দুখীয়া মানুহ হওক বা যিবিলাক সমস্যা আছে এইখিনি মানে চৰকাৰৰ আগত তেওঁলোকে ভালদৰে উপস্থাপন কৰিব পাৰে তাৰে আশা ৰাখিছোঁ সংবাদ মাধ্যমৰ জৰিয়তে আগতে আমাৰ আমি এটা টাইমত সৰু আছিলোঁ মোৰ দেউতা তেতিয়া বিধায়ক হৈ আছিল এইটো সমষ্টিৰ তেতিয়া বহুত অঞ্চলত কিবা মানে কিবা প্ৰব্লেম হ'লে গমে পোৱা নাছিল কিন্তু আজিকালি ছ'চিয়েল মিডিয়াৰ কাৰণে কি হৈছে আজি প্ৰত্যেকটো পাঁচ ছেকেণ্ডত আপুনি ইয়াতে বহি ডবগাৰ বাতৰিটো আজি সৌদি ডুবাইত বহি কিনে মানুহে চাব পাৰি আছে তাই এইটো দেখি কিনে মানে ছ'চিয়েল মিডিয়া যে ষ্ট্ৰং হৈছে বা ৰাইজ ইমান সচেতন হৈছে এইটো এটা বহুত শুভ লক্ষণ আৰু যিহেতু ষ্টুডিঅ' হৈছে ষ্টুডিঅ'ত বিভিন্ন ধৰণৰ সমস্যাৰ বিষয়ে আলোচনা হ'ব প্ৰত্যেক দিনাই নিশ্চয় আৰু তাৰে আশা ৰাখিলোঁ বহুত ভাল লাগিছে এই সাহসী মানে সাহস লৈ তেওঁলোকে যেতিয়া আমাৰ এই অঞ্চলটো আমাৰ সমষ্টিটো ভাল চিন্তা কৰিছে তেওঁলোকৰ কাৰণে মোৰ বহু শুভকামনা থাকিল আৰু ভৱিষ্যতে যেন আৰু ইয়াতকৈ আগুৱাই যাব পাৰে তাৰে কামনা কৰিছোঁ ধন্যবাদ আপোনাৰ নাম মোৰ নাম সসীমা কলিতা প্ৰাপ্তন কাউন্সিলৰ আকাশী গংগা প্ৰাপ্তন প্ৰেচিডেণ্ট আকাশী গংগা ধন্যবাদ আপুনি আৰম্ভণিৰ পৰা শেষলৈকে আছে ভাল লাগে ভাল লাগে মই সকলো অনুষ্ঠানতে জড়িত থাকোঁ ভাল পাওঁ এনেকুৱা অনুষ্ঠানবোৰ থাকি আৰু বিশেষকৈ আজি ভাল লাগিল এই কিবা অনুষ্ঠানত যে সমন্বয় এটা হয় সেইটো কাৰণে ভাল লাগে আমাৰ সমষ্টিৰ এম এল এ খলিল ৰহমান ছাৰ সৰুপুত্ৰৰ লগত আজি বহুত দিন লগ হ'লোঁ তেওঁলোকৰ সাক্ষাৎ হ'লোঁ কথা পতা সেইটো বহুত ভাল লাগে বহুত মানুহ পোৱা যায় মানে বহুত মানুহ পোৱা যায় বহুত মানুহ পোৱা যায় সকলো মনৰ ভাৱ প্ৰকাশ কৰিব পৰা যায় তো মোৰ লগত আছে বৰ্তমান ডবগাৰ জ্যেষ্ঠ সাংবাদিক চাইবুদ্দিন দা তেখেতৰ পৰা জানিম আজি বহুত ভাল এক পদক্ষেপ আৰু সাহসী পদক্ষেপ ক'ব লাগিব যমুনা এনী আৰু গংগা লাইভ যি গ্ৰহণ কৰিছে কি ক'ব আপুনি প্ৰথমে ডবক যমুনা এনী আৰু গংগা লাইভক আন্তৰিক শুভেচ্ছা থাকিল তেখেতলৈ দুয়োটা চেনেললৈ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু আজি আনুষ্ঠানিকভাৱে তেওঁলোকে তেওঁলোকৰ ষ্টুডিঅ' মুকলি কৰিছে আৰু এনেকৈ ষ্টুডিঅ' মুকলি কৰাৰ অৰ্থ হৈছে যে উৎসাহ দুগুণ হ'ব দুগুণ উৎসাহ বৃদ্ধি পাব আৰু আমি প্ৰত্যেকটো ডবগাৰ বা হুজাই জিলাৰ যিমানকেইটা চেনেল আছে যিমান পাৰে আপোনালোকে ষ্টুডিঅ' মুকলি কৰক আৰু ষ্টুডিঅ'ৰ জৰিয়তে তেতিয়া নিউজবোৰ প্ৰকাশ কৰোঁতে সুবিধা হয় আৰু আমি পুনৰবাৰ দুয়োটা চেনেললৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধুনীয়াকৈ চলক অসমৰ এগৰাকী আগশাৰীৰ জনপ্ৰিয় ইউটিউবাৰ কি কেনেকুৱা লাগিছে আজি ইয়াত আহি বহুত বেছি ভাল লাগিছে যিহেতু আমাৰ হুজাইখন আমাৰ নিজৰে জেগা আৰু মোৰ নিজৰ জেগাত আহি যেতিয়া ইমান মৰম দিয়ে চবে বহুত বেছি ভাল লাগে গুৱাহাটীৰ পৰা আহিছোঁ অলপ আগতে আহোঁতে অকণমান লেট হৈছে তথাপিও বহুত বেছি ভাল লাগিছে আহি ইউটিউবাৰ চেনেলৰ নামটো কৈ দিয়ে আমাৰ দৰ্শকসকলে ৰাকিবৰ লগতে কাম কৰি আছোঁ বৰ্তমান ৰাকিব শ্বটফান আৰু ৰাকিবকটো চিনি পাইছোঁ সকলোৱে ৰাকিবৰ লগতে আমি আৰু ৰাকিবে বিগত দিন কাম কৰি একেলগে কাম কৰি যাম আৰু মোৰ যিটো চেনেল আছিলে সেইটোতো বৰ্তমান নাই গমে পায় আপোনালোকে মুস্তাফিজৰ কিবা ক্ষেত্ৰত সেইটো গুচি গ'ল আৰু চ' সেইটোৱে মানে ৰাকিবৰ লগত কাম কৰি আছোঁ সেইটোৱে চেনেল ইয়াত আহি আপোনালোকৰ কি অনুভৱ হৈছে এক সুন্দৰ পদক্ষেপ খুব ভালেই লাগিছে কাৰণ পোন প্ৰথমবাৰৰ কাৰণে আমাৰ হুজাই জিলা ডবকা চহৰত মানে গুৱাহাটীৰ বাহিৰে মানে পোন প্ৰথমবাৰ আমাৰ ডবকা চহৰত গংগা যমুনাৰ মিলন হৈছে বুলি আমি ক'ব পাৰোঁ গংগা যমুনাৰ মিলন হৈছে গংগা লাইভ আৰু যমুনা এনী দুয়োখনে আজি অফিচ অপেনিং কৰিছে খুব ভাল লাগিছে কাৰণ আমাৰ ডবকাত প্ৰথমবাৰৰ কাৰণে এটা ষ্টুডিঅ' হৈছে গতিকে আমাৰ কাৰণে ভাল আমাৰ কাৰণে গৌৰৱ
আৰু মই আমি আশা রাখো সদায় নিরপেক্ষ নিকা মানে বাতৰি পাম বুলি আমি আশাবাদী।